ভালকে দেখিয়ে পোৱা নাই আৰু অলপ আছে নমস্কাৰ বন্ধুসকল কি খবৰ পুনৰ স্বাগতম জনাইছো আন এটা ৰষ্টিং ভিডিঅ' লৈ অসমবাসীলৈ মই মৰম যাচিলো অসমৰ এখন টান হৈ ৰচনা ৰচিলো মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম হলো অসমীয়া আমি চব জয় আই অসম মক্কেল কাক কয় মক্কেল ইহঁতকে কয় बादाम बादाम है दादा का चाह बादाम रुको जरा सबर करो আমার কাছে নাই কবু ভাজা বাদাম আমার কাছে পাবে তোমালোকে দেখিছা ই সিগনেল দিছা আৰু পিছৰ তোৱে গুটেডাল ভৰাই দিব মানে বাহনিডাল গুটেডাল ভৰাই দিব যদি বাহনিডাল গুটেডাল যদি সোমাই যাবলৈ হয় তেতিয়া হিহঁতৰ কি হ'ব হিহঁতি ভাবি আছো নে মুখনে ছোৱালী নাই দে পিটি পিটি কৰা ভাই ছোৱালীটো বহুত আছে কিন্তু ছোৱালীয়ে ল'ৰাৰ লগত প্ৰেম নকৰে আজিকালি কলি যুগ ছোৱালীয়ে ছোৱালীৰ লগত প্ৰেম কৰে এই প্ৰমাণ ছোৱালীয়ে কিছ কৰিলে প্ৰেম কয় আৰু ছোৱালীয়ে ছোৱালীয়ে কিছ কৰিলে হিজিৰামি কয় মানুহ মুখনে ছোৱালী নাই দে পিটি পিটি ছোৱালী বহুত আছে কিন্তু সঁচা হৃদয়ৰ ছোৱালী নাপাবি কাৰণ প্ৰেমৰ আন এটা নাম হ'ল ঠোকা মন যায় মোৰতো মানুহ ন মোৰতো মানুহ তই মানুহে হয় কিন্তু ময়ো মানুহ আছিলো এসময়ত কিন্তু এতিয়া হ'ল কি না আচল কথা সেইটো নহয় আচল কথা এইটো আছিলে मुझे साजन के घर जाना है ওই বিয়া পাতি দে মোক দেউতা বোলে কৰোণা গ'ল অমিক্ৰণ আহিল বহুত ভয়ংকৰ হ'ল টিকটক গ'ল ইনষ্টা ৰীল আহিল ডাবুল অষ্টিল হ'ল किस्सा अजीब था रुको जरा सबर करो पहली मुलाकात का বাহ বুকুত মেখেলা বান্ধি লাইক কমেণ্ট ফলোৱাৰ্ছ বিচাৰি আহিছে সৰগৰ পেচৰীয়ে ইমানলৈকে ঠিকেই আছে কিন্তু এইবোৰ কি পেচৰী বাহ একেবাৰে খুলি বনাব লাগিছিল তেতিয়া আমাৰ ছাবস্ক্ৰাইবাৰে চাই ভাল পালেহেঁতেন আৰু মোৰ ৰোষ্ট কৰি বহুত ভাল লাগিলেহেঁতেন बड़ा हरामी हो बेटा নিজৰটো একেবাৰে সন্মান নাই লগতে নিজৰ মা দেউতাৰ সন্মান শেষ কৰি দিছ তাই মুখৰ এক্সপ্ৰেছনটো চোৱা একেবাৰে সৰগৰ আপেচৰীজনী তহঁতৰ নিচিনা আপেচৰীৰ কাৰণে এচাম ছোৱালী লাজতে মৰে ভিডিঅ' বনাবলৈ নোৱাৰে আৰু তহঁতৰ নিব্বি কিছুমানক কৈছো শুনি ল যিয়ে কম বুলি ভাবি আছ যে নাৰীক সন্মান কৰিব নাজানো নেকি তহঁতক ক'লো শুন নাৰীক সন্মান কৰোঁ কিন্তু যিয়ে পুৰুষৰ পৰা সন্মান পাবলগীয়া যোগ্যতাত পৰে তাকহে সন্মান কৰোঁ বনৰ পক্ষীক নকৰোঁ তো গাইস ভিডিওটো আজি ইমানতে সামৰণি মাৰিছো যদি ভিডিওটো ভাল পালা চাই লাইক এটা কৰিবা আৰু কমেন্ট কৰিবা আৰু যিসকল চেনেলটো নতুনকৈ আহি পৰিছা সাবস্ক্ৰাইবটো কৰি দিবা আৰু পুনৰ নতুন এটা ভিডিও লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে এৰিছো